নমস্কার আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো পুনৰ অসমৰ এখন জিলাত শিক্ষানুষ্ঠানসমূহ বন্ধৰ ঘোষণা কৰা হৈছে এই ভিডিঅটোত ইয়াৰ বিষয়ে চমুকৈ জনাবলৈ চেষ্টা কৰিম এইখন হৈছে গোৱালপাৰা জিলাৰ ইনস্পেক্টৰ অফ স্কুলৰ তৰফৰ পৰা পঠোৱা এখন বিশেষ জাননী ইয়াত উল্লেখ কৰা হৈছে যে অসমৰ বৰ্তমানৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি গোৱালপাৰা জিলাৰ সকলোবোৰ শিক্ষানুষ্ঠান অহা 17 আৰু 18 জুন তাৰিখে বন্ধৰ বাবে নিৰ্দেশ দিয়া হৈছে গতিকে এই ইনফৰমেশ্যনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ